নমস্কাৰ মই দিৱক প্ৰতীম মোদী চৰকাৰক ডেডলাইন বিদ্ৰোহী কৃষকৰ কাইলৈ মহাৰাষ্ট্ৰৰ প্ৰতিখন জিলাত প্ৰতিমূৰ্তি চলিব পাঁচ ডিচেম্বৰত নৰেন্দ্ৰ মোদীৰ গুজৰাট কৃষকে কঁপাই তুলিব চৰকাৰে সিদ্ধান্ত সলনি কৰাৰ অন্তিম সীমা কাইলৈ শেষ হ'ব অন্যথা আন্দোলন আৰু জংগী হ'ব চৰকাৰ ভাঙি যাব এয়া নৰেন্দ্ৰ মোদী চৰকাৰক সতৰ্কবাণী বিদ্ৰোহী কৃষকৰ কৃষকক প্ৰবঞ্চনা কৰাৰ পৰিণাম ভয়ংকৰ তাৰ এটা প্ৰমাণ এই সাত দিনত ভালদৰে লাভ কৰিছে নৰেন্দ্ৰ মোদীয়ে তাৰ পিছতো কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শিকা নাই দেশৰ অন্যদাতা কৃষকক সন্মান কৰিবলৈ এই বিষয়ত আমি সবিশেষ কথা পাতিম কিন্তু তাৰ আগতে চাই লওঁ আহক কৃষকক বদনামী কৰিবলৈ গৈ কিদৰে আজি মুখ ঠেকেচা খালে বিজেপিৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ অমিত মালব্যাই প্ৰথমে চাই লওক এইখন ফটো অধিকাৰৰ হকে আন্দোলন কৰিবলৈ অহা এজন কৃষকক মোদী চৰকাৰৰ সেনা জোৱানে প্ৰহাৰ কৰাৰ দৃশ্য এই ছবিখন ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল আৰু ইয়াৰ বাবে কঠোৰ সমালোচনাৰ সন্মুখীন হৈছিল মোদী চৰকাৰ সেই ফটোখন টুইটাৰত আপলোড কৰিছিল কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়েও ৰাহুল গান্ধীৰ টুইটৰ পিছতে এই ফটোখনৰ ফেক্ট চেক কৰাত ব্যস্ত হ'ল সততে ফেক নিউজ বিলাই ফুৰা দলটো অমিত মালব্যই টুইট কৰি প্ৰপাগেণ্ডা আৰু ৰিয়েলিটিৰ পাৰ্থক্য দেখুৱাৰ চেষ্টা চলালে চাওক কি টুইট কৰিছিল অমিত মালব্যই অমিত মালব্যই বুজাবলৈ চেষ্টা কৰিছিল যে সেনাই প্ৰকৃততে আক্ৰমণ কৰা নাছিল কৃষকজনক কিন্তু অমিত মালব্যৰ দাবী ভুল প্ৰমাণিত কৰি টুইটাৰে ইয়াক আখ্যা দিলে মেনিপুলেটেড মিডিয়া বুলি বিভিন্নজনে বিভিন্ন সময়ত অমিত মালব্যক ভাৰতৰ ফেক ফেক্টৰীৰ কিং পিন আখ্যা দি আহিছে আৰু অমিত মালব্যই আজি ফেক্ট চেক কৰিবলৈ গৈ স্বীকৃতি পালে মেনিপুলেটেড মিডিয়া হিচাপে কেৱল অমিত মালব্যই নহয় কংগনা ৰাণাৱতৰ দৰে চেলিব্ৰেটিও নামি পৰিছে কৃষক বিদ্ৰোহক বদনামী কৰাত কিন্তু কৃষকক বদনামী কৰিবলৈ যোৱা প্ৰতিজন নেতা চেলিব্ৰেটী নিজেই বদনামী হিচাপে স্বীকৃত হৈছে ইতিমধ্যে কৃষকৰ লগত চৰকাৰৰ তিনিখন আলোচনা সম্পন্ন হৈ গৈছে আৰু চতুৰ্থখন বৈঠকৰ দিন কাইলৈৰ বাবে ধাৰ্য কৰা হৈছে ইতিমধ্যে সম্পন্ন হৈ যোৱা কালিৰ অন্তিমখন বৈঠকত কোনো আশাজনক ফলাফল পোৱা নগ'ল কালিৰ আলোচনাৰ পিছতে বিদ্ৰোহী কৃষকে দিল্লী নয়দা সংযোগী মূল পথসমূহ ব্যাহত কৰি তোলে পথৰ বিভিন্ন স্থানত হাজাৰ হাজাৰ কৃষকে এতিয়াও দিল্লী নয়দাৰ সংযোগ বন্ধ কৰি ৰাখিছে প্ৰশাসনেও সেৱমানি বিকল্প পথৰ ব্যৱস্থা কৰিবলৈ বাধ্য হৈছে কিন্তু লাখ লাখ কৃষকৰ এই বিশাল বিদ্ৰোহৰ পিছতো মোদী চৰকাৰে যে কৃষকসকলক এতিয়াও সন্মান কৰিবলৈ শিকা নাই সেই কথা ইতিমধ্যেই প্ৰমাণ হৈ আহিছে বিদ্ৰোহী কৃষকে দিল্লীৰ যন্ত্ৰ মন্ত্ৰলৈ গৈ প্ৰতিবাদ কৰাৰ অনুমতি বিচাৰিলে কিন্তু কেন্দ্ৰীয় চৰকাৰে আলোচনাৰ নাম লৈ তেওঁলোকক দিল্লীৰ বুঢ়ানীৰ এখন খেলপথাৰৰ ভিতৰত আৱদ্ধ হৈ আন্দোলন কৰিবলৈ ক'লে অৰ্থাৎ বিদ্ৰোহী কৃষকক চৰ্ত আৰোপিত প্ৰস্তাৱ প্ৰদান কৰি মোদী চৰকাৰে পোনচাতেই কৃষকক অপমান কৰিলে দিল্লীত কৃষকে আন্দোলন কৰিছে আৰু দিল্লীৰ আৰক্ষী প্ৰশাসনৰ দায়িত্বত থকা অমিত শ্বাহে হায়দৰাবাদৰ মিউনিচিপাল ইলেকশ্যনৰ প্ৰচাৰত ব্যস্ত থাকি কৃষকক দ্বিতীয়বাৰলৈ অপমান কৰিলে একে সময়তে কৃষকে প্ৰবল আন্দোলন কৰি থকাৰ সময়তো মন কী বাতত নৰেন্দ্ৰ মোদীয়ে বিতৰ্কিত আইন তিনিখনৰ সপক্ষে যুক্তি দাঙি ধৰিলে যি তিনিখন আইনক লৈয়ে কৃষকে আন্দোলন অব্যাহত ৰাখিলে ইয়াৰ দ্বাৰা নৰেন্দ্ৰ মোদীয়ে কি বুজালে কৃষকে নাজানে কৃষক অজ্ঞানী সেইবাবেই বুজি পোৱা নাই আইন তিনিখনৰ সুবিধাখিনি এয়াও কৃষকৰ প্ৰতি এক ডাঙৰ অপমান নহয়নে ইয়াৰ পিছত নৰেন্দ্ৰ মোদীক দেখা গ'ল এনেদৰে পাঞ্জাৱ হাৰিয়ানাৰ স্বগৃহ এৰি দীৰ্ঘদিনৰ বাবে ওলাই আহিছে কৃষকসকল কিন্তু একে সময়তে গীতৰ লহৰত আনন্দত মতলীয়া হোৱা দেখা গ'ল নৰেন্দ্ৰ মোদী উপৰিও প্ৰচাৰভাগৰ প্ৰসংগ আছে চৰকাৰী দলৰ নিৰ্দিষ্ট প্ৰচাৰ বিভাগটোৱে খালিস্থানী কৃষকৰ দামী গাড়ী এশ টকাত আন্দোলন কৰা শ্বাহিনবাগৰ দাদীকে ধৰি আজিৰ অমিত মালব্যৰ টুইটলৈকে কৃষক আৰু কৃষকৰ পক্ষত থকা সকলক অপমান কৰিবলৈ এৰা নাই এওঁলোকে তাৰপিছতো কিন্তু ভাঙি পৰা নাই দেশৰ কৃষক শক্তি চূড়ান্ত প্ৰতাৰণাৰ বলি হৈ বুকুত এসাগৰ ক্ষুভ কঢ়িয়াই লৈ দিল্লী সীমান্তত সাত দিন কটাইছে এওঁলোকে নিজৰ দাবীত এতিয়াও অচল অটল এওঁলোক চৰকাৰে যদি চৰ্ত আৰোপ কৰি প্ৰস্তাৱ দিছে সেয়া তেওঁলোকে নাকচ কৰিছে সন্মান সহকাৰে আগবঢ়োৱা প্ৰস্তাৱক সঁহাৰি জনাই আলোচনাত বহিছে তাৰ মাজতে আজি বিদ্ৰোহী কৃষকে নৰেন্দ্ৰ মোদী চৰকাৰক ডেডলাইন বান্ধি দিছে কৃষকৰ ডেডলাইন কাইলৈ শেষ দিন অন্যথা সমগ্ৰ দেশত প্ৰতিমূৰ্তি চলিব নৰেন্দ্ৰ মোদীৰ গুজৰাটৰ ৰাজধানীত প্ৰতিবাদ চলিব চৰকাৰ খহি পৰিব চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট যদি আপোনালোকে আমাৰ ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব